নমস্কাৰ ফটোশপৰ খুব গুৰুত্বপূৰ্ণ বিষয় এটাৰ ওপৰত আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিওটো চাই আপোনালোকে ভাল পাব কিয়নো যদি আপুনি ফটোশপত কাম কৰে তেতিয়া হলে আপুনি এই স্ক্ৰিনত দেখি থকা এই যেটো আমি ডিজাইন বনাইছো পলিগন শেপছৰ যেটো ডিজাইন বনাইছো হেতু ডিজাইন আজিকালি খুব চলিছে তো যদি আপুনি এনেকুৱা পলিগন শেপছৰ পিকচাৰ ইনসার্ট কৰিব বিচাৰে বা কেইটামান পলিগন শেপছৰ এটা থুপ বনাব বিচাৰে তেতিয়া হলে আমাৰ এই ভিডিওটো চাই থাকক নিশ্চয় ভাল পাব আৰু আপুনিও কৰিব পাৰিব এটা কেনেকৈ বনাব পাৰি হেতু দেখুৱাবলৈ ওলাইছো চাই থাকিব যদি আপোনালোকে আমাৰ এই চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰক আৰু ভিডিওটো যিমান পাৰে শেয়াৰ কৰিব কিয়নো অসমীয়া ভাষাত এনেকুৱা ভিডিও নাই বুলিবই পাৰি তো গটিকে যদি আপোনালোকে শেয়াৰ কৰে বহুতৰ উপকাৰ হ'ব তো এতিয়া আমি ভিডিওটো আৰম্ভ কৰিম তো মই এটা ব্ল্যাঙ্ক পেজ ইয়াত উলিয়াই লৈছো ইয়াত আপোনালোকক মই দেখুৱাম কৰি কেনেকৈ কৰিব লাগে টুলবাৰৰ যেটো শেপছ টুল আছে তাত আপুনি ৰাইট ক্লিক কৰিলে কেইটামান অপচন পাব তাত আপুনি 4 নম্বৰ অপচনটোৱে পাব পলিগন টুল এই পলিগন টুলৰ মই ব্যৱহাৰটো দেখুৱাম আপোনালোকক ইয়াত ক্লিক কৰিব তেতিয়া পলিগন টুল এক্টিভ হ'ব ইয়াত সাইড কেইটা লাগে আপুনি আগতিয়াকৈ দিব লাগিব ওপৰত সাইড বুলি এটা অপচন আছে তাত আপুনি এটা সংখ্যা দেখা পাব হয়তো 5 দেখা পাব পাৰে আপুনি হেতু কাটি আপোনাক যিমান সাইডৰ পলিগন লাগে পলিগন শেপছ লাগে হেতু বনাই লব মই ইয়াত 6 লিখিছো 6 লিখি এন্টাৰ প্ৰেছ কৰিছো তেতিয়া আমাৰ কি হ'ব সাইড 6টা পাম আৰু আপুনি ফিল যেটো কালাৰ হেতু এটা কালাৰ এটা বাছি লব তেতিয়া ভাল লাগিব শিফট প্ৰেছ কৰি কিন্তু আপুনি পলিগনটো বনাব মই শিফট ধৰি এনেকৈ টানি দিছো টানি শিফট এৰি দিয়া নাই কিন্তু নিদিব এৰি মাউস পইন্টাৰডাল অকমান ওপৰলৈ লৈ যাব তেতিয়া আপুনি এই শেপছটো পাই যাব মাউসটো আগতেকৈ এৰি দিয়ক তাৰ পিছত শিফট এৰক সব আপুনি পলিগন শেপছ কেনেকৈ বনাব পাৰি বা কিমানটা সাইড বনাব পাৰি হেতু গম পালে এতিয়া ইয়াত পিকচাৰ কেনেকৈ মই ইনসার্ট কৰিম হেতু চাব ফাইলত গৈ এটা পিকচাৰ ওপেন কৰি লব পাৰে ওপেনত গৈ নতুবা আপুনি প্লেস অপচন লৈ গৈ এটা পিকচাৰ ইনসার্ট কৰি লব পাৰে মই ওপেনত গৈয়ে এনেকৈ এটা পিকচাৰ ইনসার্ট কৰিম পিকচাৰটা ওপেন কৰি লৈছো এই পিকচাৰটো মই শেপছৰ ওপৰলৈ লৈ গৈছো শেপছৰ ওপৰলৈ গৈ মই অকমান এডজাস্ট কৰি লৈছো যে মোক কিমান ডাঙৰ পিকচাৰটো লাগিব তাৰ পিছত ইয়াত লেয়াৰ আছে লেয়াৰ যেটো মেনুখন ওলাইছে তাত আপুনি মাছ ভাগতে পাব ক্ৰিয়েট ক্লিপিং মাৰ্কস আপুনি হেতু অপচনত ক্লিক কৰিব পাৰে নতুবা অল্টাৰ কন্ট্ৰোল জি প্ৰেছ কৰিব পাৰে মই ইয়াত ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে হে পলিগন শেপছটোত এই পিকচাৰটো এনেকৈ ইনসার্ট হৈ গৈছে নিশ্চয় আপোনালোকে দেখিছে তাৰ পিছত যদি আপুনি ভাবিছে যে মই আৰু এটা এনেকুৱা পিকচাৰ দিম এটো মানে অলপ সৰু কৰিব লাগিলে আপুনি ইয়াৰ মাউস পইন্টাৰ যেটা আছে হেতু ওপৰৰ পিনৰ পৰা এনেকৈ টানি দিব টানি দিলে আপুনি হে পলিগন শেপছটোৰ লগত পিকচাৰটো সিলেক্ট হৈছে এতিয়া আপুনি এনেকৈ শিফট প্ৰেছ কৰি এনেকৈ এটো সৰু কৰিব পাৰিব এবাৰ আপুনি ভাবিছে যে ওইন এটা মই শেপছ বনাম তো কেনেকৈ আন এটা শেপছ বনাব এবাৰ আপুনি পুনৰ টুলবাৰৰ সেই শেপছ টুললৈ যাব ৰাইট ক্লিক মাৰিব পলিগন টুলটো পাব ইয়াত ক্লিক কৰি আপুনি পুনৰ শিফট ধৰি এনেকৈ এটা পলিগন ক্ৰিয়েট কৰি ল'ব পাৰে এইবাৰ আপুনি এটা অনুমান কৰক যদি এইটো হেতুতকৈ ডাঙৰ হয় আগৰ শেপটোতকৈ যদি আপোনাৰ এই শেপটো ডাঙৰ হয় কিন্তু আপোনাৰ নিমিলিব গটিকে আপুনি এনেকুৱা কাম কৰাৰ আগতে কি কৰিব লাগিব শেপ কেইটা কপি পেস্ট কৰি ল'ব লাগিব এনেকৈ কৰিলে আপোনাৰ কি হ'ব যে কোনোবাটো ডাঙৰ হ'ব কোনোবাটো সৰু হ'ব এনেকুৱা হোৱা চান্স থাকি যাব তো কেনেকৈ কৰিব লাগে মই অকমান কৈ দিছো এতিয়া এই দুটা মই ডিলিট কৰিব লাগে এনেকৈ দুটা একেলগে সিলেক্ট কৰি ডিলিট মাৰি দিলে ডিলিট হৈ যাব তো মই ইয়াত এটা পলিগন নতুনকৈ বনাম এইখিনিলৈকে আপোনালোকে বুজি পালে তো অল্টাৰ প্ৰেছ কৰি মই এইটো কেইটামান বনাই লম অল্টাৰ প্ৰেছ কৰি এনেকৈ টানি দিছো সব নিশ্চয় বুজি পাইছে তো এইটো মই এনেকৈ যিখিনিত লাগে সেইখিনিত বহুৱাই দিলো আৰু এবাৰ অল্টাৰ প্ৰেছ কৰি এনেকৈ যিমানটা লাগে জট লাগে এনেকৈ মই বহুৱাই দিম নিশ্চয়
এইখিনি বুজি পাইছে চাওক চাওক নিশ্চয় এইখিনি বুজি পাইছে এতিয়া মই এটা পিকচাৰ ইনসাৰ্ট কৰিম ফাইলত গৈ ওপেনত গৈছো এটা পিকচাৰ মই ওপেন কৰিম ওপেন কৰি সেই পিকচাৰটো সেই মই পলিগন যেটো শেপস বনাইছো তালৈ লৈ যাম ইয়াৰ ওপৰত দি দিম এটো লাষ্ট কৰিছিল ইয়াৰ মই লেয়াৰ এৰেঞ্জ ব্ৰিং টু ফন্ট মাৰি ওপৰলৈ লৈ আহিছো ইয়াত মই লেয়াৰ অপচনলৈ গৈ ক্ৰিয়েট ক্লিপিং মাৰ্কছত ক্লিক কৰি দিয়াৰ লগে লগে এই যেটো পিকচাৰ এই পিকচাৰটো শেপসটো থমাই গৈছে মই এবাৰ ওপৰৰ যেটো শেপস হেতু ক্লিক কৰিছো হেতু সিলেক্ট কৰি লৈছো হেতুত মই এটা বেলেগ পিকচাৰ দিম এইখিনিত এটা জানিব লগা কথা আছে যে আপুনি ইয়াত কেইবাটাও পলিগন শেপস দেখা পাইছে ইয়াৰ ওপৰত আমি এটা পিকচাৰ আনি দিম কোনটো শেপসৰ ভিতৰত পিকচাৰটো সোমাই যাব এটো এটা জানিব লগা কথা যে আপুনি পিকচাৰটো ইয়াত অনাৰ আগত যেটো শেপসত ক্লিক কৰি থব মানে যেটো শেপস এক্টিভ কৰি ৰাখিব সেই শেপসটোতে পিকচাৰটো ইনসাৰ্ট হ'ব তো এইখিনি আপুনি মনত ৰাখিব লাগিব পিকচাৰটো ধৰক এইটো মই টানি সেই শেপসটোৰ ওপৰলৈ লৈ আহিছো সেই শেপসটোত মই এনেকৈ দি দিছো এতিয়া মই পুনৰ লেয়াৰ অপচনলৈ গৈ ক্ৰিয়েট ক্লিপিং মাৰ্কছত ক্লিক কৰি দিছো নতুবা কন্ট্ৰল অল্টাৰ জি প্ৰেছ কৰিব পাৰো সব হৈ গৈছে এনেকৈ দি দিব পাৰিব তাৰ পিছত অইন এটা মই শেপসত দিম সেই শেপসটোত ক্লিক কৰিছো ফাইল ওপেন পিকচাৰ এটা লৈছো আৰু পিকচাৰটো মই পুনৰ সেই লেয়াৰটো লৈ যাব লাগিব সেই যেটো শেপস আছে তাৰ ওপৰত মই ৰাখিব লাগিব ওপৰত ৰাখি মই কি কৰিম লেয়াৰ অপচনলৈ গৈ পুনৰ ক্ৰিয়েট ক্লিপিং মাৰ্কছ অপচনত ক্লিক কৰি দিম নতুবা কন্ট্ৰল অল্টাৰ জি প্ৰেছ কৰি দিম হেতু এনেকৈ মাৰ্কছ হৈ যোৱা দেখা পাব এনেকৈ আপুনি প্ৰত্যেকটা ফটোত এনেকৈ দিব পাৰে তাৰ পিছত ব্যাকগ্ৰাউণ্ড কালাৰ চেঞ্জ কৰিব পাৰে ব্যাকগ্ৰাউণ্ডত এবাৰ ক্লিক কৰক বা ৰাইট ক্লিক কৰি ব্যাকগ্ৰাউণ্ডটো সিলেক্ট কৰি লওক তাৰ পিছত লেয়াৰ অপচনলৈ যাওক লেয়াৰ তাৰ পিছত নিউ ফিল লেয়াৰ আছে তাত গৈ আপুনি সলিড কালাৰ দিব পাৰে গ্ৰেডিয়েন্ট দিব পাৰে মই গ্ৰেডিয়েন্টত ক্লিক কৰি দিছো তাৰ পিছত ওকে প্ৰেছ কৰিছো যিকোনো এটা গ্ৰেডিয়েন্ট ইয়াত ক্লিক কৰি মই এনেকৈ বাছি লৈছো আপোনালোকে এনেকৈ বাছি লব লৈ আপুনি যদি ভাবে যে কালাৰটো বেছি ডাৰ্ক হৈছে কম কৰিব লাগে ইয়াত ওকে প্ৰেছ কৰি আপুনি হো সাইডে দুটা 100% দেখা পাব সেই দুটা অকমান কমাই দিব দুটা 100% কমাই দিলে আপোনাৰ ব্যাকগ্ৰাউণ্ডটো এনেকৈ আপুনি বিচৰা ধৰণৰ এটা ভাল ব্যাকগ্ৰাউণ্ড পাই যাব নিশ্চয় গম পালে যে আমি কেনেকৈ পলিগন শেপত পিকচাৰ ইনসাৰ্ট কৰিব পাৰো কেনেকৈ এনেকুৱা এটা ডিজাইন বনাব পাৰো এই পিকচাৰটো দিম মই পিকচাৰটো টানি সেই পেজটো লৈ গৈছো যেটো পেজত মই বিচাৰিছো ইয়াত লাগে ধৰক কিমান ডাঙৰ কৈ লাগে মই এটো বনাই লৈছো বনাই লৈ এন্টাৰ প্ৰেছ কৰিছো তাৰ পিছত আমি কি কৰিব লাগিব লেয়াৰ অপচনলৈ গৈ ক্ৰিয়েট ক্লিপিং মাৰ্কছত ক্লিক কৰিব লাগিব তেতিয়া আপুনি হেতু দেখা পাব সব এনেকৈ আপুনি শেপসত পলিগন শেপসে হোক বা বেলেগ শেপসতে যিকোনো শেপসতে আপুনি পিকচাৰ ইনসাৰ্ট কৰিব পাৰিব পিকচাৰ ইনসাৰ্ট কৰাৰ কাৰণে এই যেটো ক্ৰিয়েট ক্লিপিং মাৰ্কছ বা কন্ট্ৰল অল্টাৰ জি সেই অপচনটো আপুনি মনত ৰাখিলেই হ'ল যদি আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাইছে এই ভিডিওটো লাইক কমেন্ট কৰি আমাক জনাবলৈ নাপাহৰিব লগতে যদি এতিয়াও আপুনি সাবস্ক্ৰাইব কৰা নাই আমাৰ এই চেনেলটো অতি সোনকালে সাবস্ক্ৰাইব কৰি লওক আৰু সাবস্ক্ৰাইব বুটামৰ কাষত থকা এই বেল বুটামটো টিপিবলৈ নাপাহৰিব তেতিয়াহে আমি যি ভিডিও আপলোড কৰি থাকিম সেই আপলোড কৰা ভিডিওবিলাকৰ নটিফিকেশন আপুনি পাব গতিকে আজিলৈকে ভিডিওটো ইমানতে শেষ কৰিম সম্পূৰ্ণ শেষলৈকে ভিডিওটো চাই থকাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ জনাই আজিলৈকে ভিডিওটো ইমানতে শেষ কৰিলো ধন্যবাদ